লং ফৰ্মেটৰ ভিডিঅ' চাই যদি বেয়া পায় আৰু আপোনাৰ যদি ৰিলছ আৰু শ্বৰ্ট চাই এটেনশ্যন স্পান কমি গৈছে তেনেহ'লে শ্বৰ্ট ক্লিপছৰ থ্ৰু মেথছৰ কনচেপ্টবোৰ পাব ব্ৰড জুচ এডুকেশ্যন কেয়াৰ ক্লিপছত আৰু এতিয়া ডিটেইলছৰ বাবে ফুল ভিডিঅ'টো চাবলৈ নাপাহৰিব। বাট আজি ভিডিঅ'টো হৈছে ৰাইট ট্ৰাইংগলৰ বাহিৰে যিমানখিনি ট্ৰাইংগল আছে, আইচোচেলিছ হ'ব পাৰে, স্কেলেন ট্ৰাইংগল হ'ব পাৰে, এটা ইকুইলেটাৰেল ট্ৰাইংগল হ'ব পাৰে, তো যিকোনো এটা ট্ৰাইংগল য'ত 90 ডিগ্ৰী এংগল নাথাকে সেনেকুৱা এটা ট্ৰাইংগলৰ আমি ছাইড বা আমি এংগলছ কেনেকৈ ওলাব পাৰোঁ, আৰু লগতে আমি এইটোও চাম যে সেনেকুৱা এটা ট্ৰাইংগলৰ যিকোনো এটা ৰেণ্ডম ট্ৰাইংগলৰ এৰিয়া কেনেকৈ ওলাব পাৰি ট্ৰিগনোমেট্ৰি ইউজ কৰি পেলাই। চ' যিটো ফাৰ্ষ্ট ৰিলেশ্যন আছে, মানে এটা ট্ৰাইংগলৰ এংগলছবোৰ আৰু তাৰ অপজিট ছাইডবোৰৰ এটা ৰিলেশ্যন থাকে, সেই ৰিলেশ্যনটো দিয়া হয় আমাক চাইন ৰুল দি কিনে। চ' আমি এই ৰুলটো ইউজ কৰি আমি আনন'ন ছাইড বা আনন'ন এংগলছ ওলাব পাৰিম। চ' আহক আমি চাওঁ চাইন ৰুল কি বস্তু। ছাপ'জ মোক যিকোনো এটা ট্ৰাইংগল দিয়া হৈছে, মোক এইটো এটা ট্ৰাইংগল দিয়া আছে, এই ট্ৰাইংগলটোৰ এংগলছকেইটাৰ মই নাম লিখি দিছোঁ এ বি আৰু চি। চ' আমি যেনেকৈ ৰাইট ট্ৰাইংগল এটা যেতিয়া আমি সদায় দেখিছিলোঁ, সদায় আমি কি চাওঁ যে 90 ডিগ্ৰী এংগলৰ অপজিটত থকা ছাইডটো হৈছে হাইপটেনিয়াছ, আমাক দিয়া এংগলটোৰ অপজিটত থকা ছাইডটো অপজিট আৰু যিটো ছাইড বাকী থাকে সেইটো এডজাচেণ্ট ছাইড। ইয়াতো আমি কনচিডাৰ কৰিম, কিন্তু ইয়াতে আমি অপজিট এডজাচেণ্ট হাইপটেনিয়াছ কনচিডাৰ নকৰোঁ বিকজ 90 ডিগ্ৰী এংগলে নাই। তো ইয়াত আমি ফাৰ্ষ্ট অবজাৰ্ভ কৰিম এংগলছকেইটা কি কি দিয়া আছে। আমাক দিয়া আছে এংগল এ, এংগল বি আৰু এংগল চি। এতিয়া আমি চাম এই এংগলকেইটাৰ অপজিটত থকা ছাইডকেইটাৰ মেজাৰমেণ্ট কিমান আছে। ইয়াততো বাৰু মই ৰেণ্ডম ট্ৰাইংগল লৈছোঁ, চ' মোৰ লগত মেজাৰমেণ্ট নাই। চ' মই এজিউম কৰিম যে এংগল এৰ অপজিটত যিটো ছাইড আছে, মানে যিটো বি চি ছাইড আছে, ছাপ'জ সেই বি চি ছাইডটোৰ লেংথ হৈছে এ চেণ্টিমিটাৰ। এতিয়া যিহেতু আমি থিয়ৰেমটো শিকি আছোঁ, চ' আমি চেণ্টিমিটাৰ বা ইউনিটছ ইউজ নকৰোঁ। মোৰ এংগল বিৰ অপজিটত যিটো ছাইড আছে, মানে এ চি ছাইড, সেই এ চি ছাইডটোৰ লেংথ ছাপ'জ দিয়া আছে কি বি চেণ্টিমিটাৰ, আৰু এই যিটো এংগল চি আছে, এংগল চিৰ অপজিটত থকা ছাইডটো হৈছে এ বি। ছাপ'জ এইটো মই এজিউম কৰি লৈছোঁ যে এইটো চি চেণ্টিমিটাৰ আছে। তো এতিয়া এই এংগলছকেইটা তাৰ অপজিটত থকা ছাইডৰ যি মেজাৰমেণ্ট আছে, সেই মেজাৰমেণ্টৰ মাজৰ ৰিলেশ্যনটো আমাক দিব চাইন ৰুলে। চ' চাইন ৰুলটো এবাৰ চাই ল'ব কেনেকুৱা হয়। চাইন ৰুলটো হৈছে চাইন অফ এংগল এ ডিভাইডেড বাই তাৰ অপজিটত থকা ছাইডটোৰ মেজাৰমেণ্ট। চ' ইয়াতে আমি কি দেখিছোঁ যে এটা এংগলৰ যদি আমি চাইন ওলালে সেই এংগলটোৰ যিটো ভেলু পাম, সেই ভেলুটো যদি তাৰ অপজিটত থকা ছাইডডালৰ মেজাৰমেণ্টে মই ডিভাইড কৰোঁ, যিটো ৰেচিঅ' পাম সেই ৰেচিঅ'টো বাকী দুটা এংগল আৰু তাৰ অপজিট ছাইডৰ যিটো ৰেচিঅ' হ'ব তাৰ লগত একজেক্টলি ছেইম হ'ব। মানে চাইন অফ এংগল এ ডিভাইডেড বাই তাৰ অপজিট ছাইডৰ মেজাৰমেণ্ট ইজ ইকুৱেল টু চাইন অফ এংগল বি ডিভাইডেড বাই তাৰ অপজিটত থকা ছাইডৰ মেজাৰমেণ্ট। চ' এংগল বিৰ অপজিটত থকা ছাইডটো আছিল স্মল বি চেণ্টিমিটাৰ লৈছিলোঁ মই। চ' বি ইকুৱেল টু চাইন অফ এংগল চি ডিভাইডেড বাই তাৰ অপজিটত থকা ছাইডৰ মেজাৰমেণ্ট। চ' এইটো যেতিয়া আমি ইউজ কৰিম, এইটো ইউজ কৰি পেলাই আমি যিকোনো ট্ৰাইংগলৰ অপজিট ছাইড বা অপজিট যদি এংগলছ জানো, তেনেহ'লে আনন'ন ছাইড বা আনন'ন এংগলছ ওলাব পাৰিম যিকোনো ধৰণৰ ট্ৰাইংগলৰ। নেক্সট এটা ৰুল আছে, এইটো হৈছে কোচাইন ৰুল। চ' নামটোতে গম পাইছে যে এইটো হ'ব অকল কছৰ লগত। লাহে লাহে মই এইটো দেখাম যে কোনটো কুৱেশ্যনত বা কুৱেশ্যনটো দেখিলে আপোনালোকে কেনেকৈ গম পাব যে তাত চাইন ৰুল এপ্লাই কৰিম নে কোচাইন ৰুল এপ্লাই কৰিম। বাট তাৰ আগতে আমি ৰুলছকেইটা শিকি লওঁ। কোচাইন ৰুলৰ কাৰণে মই এটা ট্ৰাইংগলে তিনিবাৰ ড্ৰ কৰিম, বিকজ তিনিটা এংগল থাকে ন। চ' তিনিটা এংগলৰ কাৰণে ৰুলটো বেলেগ বেলেগ হ'ব। এংগল এৰ অপজিটত থকা যিটো ছাইড হ'ব, ইয়াতে আমি চাম এংগল এৰ অপজিটত আমাক কোনকেইটা ছাইড দিয়া আছে। এংগল এৰ অপজিটত আছে বি চি ছাইড। ছাপ'জ বি চি ছাইডৰ মেজাৰমেণ্ট ধৰি ল'লোঁ মই স্মল এ। এংগল বিৰ অপজিটত থকা ছাইডটো হৈছে এ চি ছাইড, যিটো মই স্মল বি দি ডিন'ট কৰি আছোঁ। আৰু নেক্সট পাম আমি এংগল চি। এংগল চিৰ অপজিটত থকা ছাইডটো হৈছে এ বি, যাক মই স্মল চি দি ডিন'ট কৰোঁ। আচ্ছা, চাইন ৰুলত কি হৈছিল, মোক দুটা এংগল বা তিনিটা এংগল দিয়া থাকিব বা তাৰ অপজিট ছাইডবোৰ দিয়া থাকিব, তাৰ পৰা মই এংগল বা এইটো আনন'ন এংগল বা আনন'ন ছাইডটো ওলাব লাগে। বাট কোচাইন ৰুলত কি হ'ব, সদায় এটা এংগল দিয়া থাকিব আপোনাৰ। চ' সেইটো কাৰণে মই ট্ৰাইংগলটো তিনিবাৰ ড্ৰ কৰিছোঁ। ছাপ'জ ফাৰ্ষ্ট ট্ৰাইংগলটোত মোক অকল এংগল এৰ ৰেচপেক্টত ওলাব দিয়া হৈছে।
suppose যদি মোক next angle B ৰেস্পেক্টত ওলাব দিয়ে আৰু suppose মোক angle C ৰেস্পেক্টত যদি ওলাব দিয়ে তেতিয়া কি কৰিম যদি মোক angle A ৰেস্পেক্টত ওলাব দি আছে মই obviously তাৰ opposite side কিটাটো ওলামে so ইয়াতে angle A ৰ oppositeত আছে এইটো triangleত angle A ৰ oppositeত আছে A centimeter angle B ৰ oppositeত আছে B আৰু angle C ৰ oppositeত আছে C ইয়াতে third triangleটোত angle A ৰ oppositeত A B ৰ oppositeত B আৰু C ৰ oppositeত C বাকি সব same আছে because same triangleটো মই তিনিবাৰ draw কৰিছো but since angle কিটা বেলেগ বেলেগ হ'ব কাৰণ যিকোনো এটা scalene triangle angle কিটাও same নাপাও so যেতিয়া আমি angles কিটা বেলেগ বেলেগ হ'ব তাৰ লগত related কৰি পেলাই cosine rule টো বেলেগ বেলেগ হ'ব cosine rule টো বেলেগ নহয় exactly তাৰ values বোৰ বেলেগ বেলেগ হ'ব কেনেকুৱা বেলেগ হ'ব হেতু চাব এতিয়া মই first triangle টো কনসিডাৰ কৰি আছো first triangle টোত মোক angle A ৰেস্পেক্টত ওলাব দিয়া হৈছে এতিয়া আমি চাম angle A ৰ কাৰণে adjacent side কি কি আছে মানে কোন দুটা সাইডৰ কাৰণে angle A2 হৈ আছে angle A2 হৈ আছে AB আৰু AC সাইড ডালৰ কাৰণে যেটো AC সাইড আছে এটো হৈছে তাৰ opposite side so এই দুটা হৈছে adjacent আৰু এটো হ'ব তাৰ opposite right so cos rule টো হৈছে মোকটো angle A ৰেস্পেক্টত ওলাব দিয়া হৈছে so cos of angle A is equal to যি দুটা adjacent side আছে সেই adjacent side দুটা square কৰি আমি add কৰিম so adjacent side আছে মোৰ B আৰু C so B square plus C square minus opposite side to square কৰি minus কৰিম minus A square divided by 2 times of the adjacent side or multiplication so 2 multiplied by B into C এটো হ'ব আমাৰ cos rule so cos rule আমাৰ মেইন এডভান্টেজ টো কি হৈছে যদি আমি অকল এটা অ্যাঙ্গেল জানো তেতিয়াও আমি সাইডস বোৰ ওলাব পাৰো বা বাকি অ্যাঙ্গেলস বোৰ ওলাব পাৰো আৰু বাট sin rule টো ইউজ কৰিব কাৰণে আমি মিনিমাম দুটা অ্যাঙ্গেল লাগিব হদায় সো হাউ কিটা আমি নেক্সট ট্ৰায়াঙ্গেলত চাও নেক্সট ট্ৰায়াঙ্গেলটোত যেটো আমাৰ সেম ট্ৰায়াঙ্গেল হলে বাট নেক্সট অ্যাঙ্গেলত অ্যাঙ্গেল B ৰেস্পেক্টত কি হ'ব adjacent side হ'ব মোৰ BC আৰু AC আৰু মোৰ opposite side হৈ যাব AC সো এটা চাও ইয়াতে মোৰ A2 হ'ব adjacent C2 হ'ব adjacent আৰু B হ'ব opposite so মোৰ যদি cos of angle B লাগা হয় so cos of angle B হ'ব adjacent দুটা square কৰি add কৰিম so A square plus C square minus opposite to square কৰি minus কৰিম so minus B square divided by 2 into the adjacent side or multiplication so adjacent side আছিল A আৰু C so cos of angle B ৰ কাৰণে values কিটা আমি চেঞ্জ কৰিম লাস্ট থাকিল আমাৰ angle C এটা angle C ৰেস্পেক্টত যদি আমাক cos rule টো এপ্লাই কৰিব লাগে বা আমি যদি angle C টো জানো তেতিয়া আমি সাইডস বোৰ কেনেকৈ ওলাম হেতু হৈছে এটা চাব angle C ৰ কাৰণে adjacent কি আছে angle C ৰ কাৰণে adjacent আছে AB আৰু BC সাইড টো আৰু angle C ৰ কাৰণে opposite কি আছে angle C ৰ কাৰণে opposite আছে AB সাইড টো তেনে হলে এটো হ'ব cos of angle C equal to adjacent side দুটা square কৰি add কৰিম so A square plus B square minus opposite side to square কৰি minus কৰিম so minus C square divided by 2 times of multiplication of the adjacent side so 2AB so এটো হৈছে আমাৰ cosine rule sine rule আৰু cosine rule main difference টো হৈছে sine rule আমি minimum দুটা সাইড বা দুটা অ্যাঙ্গেল জানো বাট cosine rule আমি এটা অ্যাঙ্গেল জানিলে আমাৰ হৈ যাব এনেকৈ কম সময়ৰ টপিকবোৰ বুজিবলৈ সাবস্ক্ৰাইব কৰিব ব্ৰডজুচ এডুকেশ্যন কেয়াৰক আৰু এই ভিডিঅ'টো মেথছ বেয়া পোৱা আৰু বুজি নোপোৱা বুলি ভাবা ষ্টুডেণ্টছৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ